থ্যাংক ইউ সো মাচ কঙ্কন, ইমান দূৰ আহি পালে এইটো দিয়াৰ কাৰণে। হেল্ল' এভৰিওৱান, সকলোকে নমস্কাৰ জনাইছোঁ। মই এতিয়া গৈ আছোঁ অবয়ব দাক লগ কৰিব। অবয়ব ভূঞা, আপোনালোকে গমেই পায় যে মই তেখেতৰ ছবি এখন আঁকিছিলোঁ আৰু সেই ছবিখন দিব তেখেতক বৰ্তমান গৈ আছোঁ। এতিয়া আমি ধুনীয়া পৰিৱেশ এটিৰ মাজত আছোঁ, আপোনালোকক অলপমান দেখাই দিছোঁ কি ধুনীয়া পৰিৱেশ। আপোনালোকে চাওক, ৰাস্তাটো চাওক, আপোনালোকে এতিয়া যোনে যোনে চিনি পাইছে এই ৰাস্তাটো আপোনালোকে কমেণ্টত ক'ব পাৰে কোনখিনিত আছোঁ। এতিয়া আমি আৰু গৈ পাওঁতে মোটামুটি দুঘণ্টামান সময় লাগিব আৰু ক্ৰমান্বয়ে আপোনালোকক আমাৰ জাৰ্ণিটো ইয়াৰ জৰিয়তে দেখাই গৈ আছোঁ, আপোনালোকে চাই থাকক। গ'লোঁ, এয়া আন্ধাৰ হৈ গ'ল, ঘৰ পাই গ'লোঁ, এইটোৱে সেইটো ঘৰ। আৰু আমাক সোমাই আমাক দিলে, ম'ম' খাব দিলে, তাৰপিছত পেপচি দিলে, এইটোৱে সেইটো ঘৰ য'ত পডকাষ্ট কৰে। আৰু মোৰ ছবিখন চাই অবয়ব দা কি ক'লে আপোনালোকে শুনক। থেংক ইউ ছ' মাচ কংকন, ইমান দূৰ আহি পালে এইটো দিয়াৰ কাৰণে বহুত ভাল লাগিছে। আৰু যেতিয়া আমি ডিপিৰ ফটোখন উঠিছিলোঁ তেতিয়া মানে বেয়া মন আছিল, কোনোবাই এনেকৈ এখন আহক অনেষ্টলি কৈছোঁ। থেংক ইউ ছ' মাচ এইটো দিয়াৰ কাৰণে, আমি আমাৰ নতুন ষ্টুডিঅ'ত এইটো লগাই থওঁ, সদায় মনত থাকিব। আৰু মই জাষ্ট দুটা কুৱেশ্যন কৰিব বিচাৰিছোঁ। এই আপোনালোকৰ যিটো এটা পেজ আছে মানে আৰম্ভণি আপোনালোকৰ ট্ৰুথ আহিছিল চাগে, সেইটোৰ বিষয়ে কি ক'ব? ট্ৰুথৰ আগতো বহুত পেজ আছিল আচলতে, সেইখিনি কাহিনী বহুতে নাজানে। পিপল বুলি আছিল, ছেভেন চেজেছ বুলি আছিল, আমি কেমেৰাৰ পিছফালৰ পৰা কেমেৰাৰ আগফাললৈ আহিলোঁ। ট্ৰুথ পেজখন নিউজৰ চেণ্ট্ৰিক হয় আৰু ইউথ ৰিলেটেড অলপ, যাতে আমাৰ কথাখিনি মানুহৰ আগত আহক, সেইখন নিউজ হিচাপে চলি আছে, পডকাষ্টটো কথা হিচাপে চলি আছে, এতিয়া দুটাকে মিলাই কিবা এটা কৰিব চেষ্টা চলি আছে, দুটা চলাই আছে এতিয়া। এতিয়া সময়ৰ টানাধনী টানাধনী, ঠিক আছে। বাকী নেক্সট আপোনাৰ পৰিকল্পনা এতিয়া পডকাষ্টক লৈ? নেক্সট পৰিকল্পনা হ'ল যে পডকাষ্টটো এতিয়া হৈ গ'ল ন, যে সাধাৰণতে বন ৰুম দুটাৰ মাজত কথাখিনি পাতে, আবদ্ধ হয়। আমি চেষ্টা কৰি আছোঁ সেই ৱালকেইখন গুচাই দি মুকলিভাৱে পডকাষ্ট যদি কৰিব পাৰোঁ, সেইকাৰণে চাগে বাহিৰলৈ পডকাষ্টটো লৈ যাব। ঠিক আছে, থেংক ইউ ছ' মাছ কংকন, থেংক ইউ ছ' মাছ। আৰু এনেকৈয়ে প্ৰত্যেকৰে লগত এখন এখন ফটো উঠি